rencana paisu. Dora? Oi, Dora. Dora? Oi, Dora. এবোৰ কি হৈছে ৰিছিৰা? এইবোৰ মানে দুইজনে হৰপুৰা মানুহৰ দৰে থৰ হৈ আছিল যে অ অ সেইটো কথা তুমি চাগে আমাক কেনেকে থৰ লাগি থকা দেখি আচৰিত হৈছা নিশ্চয় হবাই বস্তুটো একেবাৰে নতুনটো বস্তু অ মানে এনেকে আমি যে থৰ লাগি আছো এইটো হল এটা সাইলেন্স থেৰাপি মানে মানে আৰু কি চাইলেন্স নিৰৱতা অৰ্থাৎ নীৰৱ চিকিৎসা দিনটোত যদি এনেকে দহ পোন্ধৰ মিনিট থৰ লাগি মনে মনে থাকিব পাৰি কিন্তু আপোনালোকে যে ইজনে সিজনৰ চকুলৈ চাই আছিল অ চাইছিলো কাৰোবাৰ দুচকুত মই কিবা এটা দেখিছিলো মই কিন্তু একো দেখা নাই মিছা কথা নক'বা মই ডাঠি ক'ব পাৰোঁ সেই একেটা বস্তু তুমি মোৰ চকুত দেখিছা যিটো বস্তু ময়ো তোমাৰ চকুত দেখিছোঁ আপুনিনো প্ৰথম লগ পাওঁতে এই চকুত কি দেখিলে সঁচা কথা ক'মনে সঁচা কথা একেবাৰে খাটি সঁচা কথা ক'মনে কওক বস্তুটো কি প্ৰেম ইমান দিনে কল্পনা সাগৰত ঢৌ তুলি থকা মোৰ মনোৰঞ্জনাক আজি মই তোমাৰ দুচকুৰ মাজত বিচাৰি পাইছোঁ তৰা বিচাৰি পাইছোঁ মোৰ জীৱনৰ প্ৰথম প্ৰেম নাই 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 ঋষি তোৰ এই সপোন কেতিয়াও দ্বিতীয়ত পৰিণত নহয় হ'ব নোৱাৰে বাছ তুমি ঠিকেই শুনিছা তৰাৰ বিয়া ঠিক হৈ আছে কিন্তু দেউতাকৰ বয়সীয়া মানুহজনৰ লগত তাই বৰ দুৰ্ভগীয়া ছোৱালী জানা ঋষি মাহীমাকৰ গালি খপনি হাওপাত অত্যাচাৰ সহ্য কৰিয়ে তাই ডাঙৰ দীঘল হৈছে দেউতাকৰ অৱস্থাও ভাল নহয় মাহীমাকৰ ল'ৰা ছোৱালীয়ে চহৰত পঢ়িছে ঘৰ মাটি সকলোবোৰ গৰগৰা মহাজনৰ ওচৰত বন্ধকত আছে আৰু চৰিত্ৰহীন গৰগৰামে তৰাৰ বিনিময়তহে পৰিয়ালটোক সকলো ঋণৰ পৰা মুক্ত কৰিবলৈ ৰাজি হৈছে কিন্তু তৰা তাই কি কৰিব জানি শুনি তেনেকুৱা এটা মানুহৰ লগত বেচেৰি আৰু কি কৰিব হয়তো সকলোবোৰ নিজৰ অদৃষ্ট বুলি মানি লৈছে তৰালৈ বেয়াই লাগে জানা ঋষি তাই দুখৰ কথাবোৰ যে কাকোৱে ক'ব নোখোজে আপুনি কিয় আহিব নাপায় নেকি হাতখন দিয়া কিন্তু চাওঁ এৰি দিয়ক কোনোবাই দেখিলে কিয় কি কৰিব ইমান ডাঙৰ এটা অন্যায় দেখিও মনে মনে বহি থকা মানুহবিলাকলৈ তোমাৰ ইমান ভয় নাই কিয় গৰগৰা মহাজনৰ লগত বিয়াত বহিবলৈ তোমাৰ মত আছে জানো মই তোমাক কিবা এটা কথা সুধিছো তৰা তুমি আৰু একো ক'ব নালাগে তৰা মই মোৰ প্ৰশ্নৰ উত্তৰ পাই গৈছো তুমি কেৱল মোৰ এই কথা তুমি মনত ৰাখিবা আলহী হৈ আহিম এদিন তোমাক চাবলৈ তৰা সাজি আহিম এদিন তোমাক নিবলৈ কোনহে তুমি এই তোমাকতো চিনি পোৱা নাই হা এই অচিনাকি মানুহৰ ঘৰলৈ আহিলে দিনে পোহৰে আহিব লাগে ঠিকেই বদমাছ মানুহৰ ঘৰলৈ দিনৰ পোহৰত আহিবলৈ অলপ অসুবিধা
বেলেগ মানুহে বা কি ভাবে বদমাস মানুহ তুমি কার কথা কইছা ইস তাকু বুঝা নাই আপোনাৰ কথা কৈছো আকো আহিবলৈ ইচ্ছা নাছিল কিন্তু আপোনাৰ বস্তু এটা মোৰ হাতত পৰিল সেইকাৰণে মোৰ বস্তু হয় চিনি পাইছে এইটো এইটোতো মই তৰাক তুমি এইটো কেনেকৈ পালা কেনেকৈ পালো লাজ নালাগে বুঢ়া হগুণ মানুহৰ সা সম্পত্তি চালাকি কৰি নিজৰ কৰি লৈও শান্তি পোৱা নাই এতিয়া আকৌ নিজৰ ছোৱালী বয়সীয়া ঐ মনে মনে থাক তই মোৰ ঘৰৰ পৰা বাহিৰ যা নহ'লে গাঁৱৰ মানুহ মাতিব লাগিলে মাতিব কিয় লাগিছে জেঠু আমি আহিছোৱাই নহয় অঁ চাচোন বাৰু চা কি চাওঁ এই আঙুলিটো আপোনাৰ নহয় জানো হয় কিন্তু হয় যদি লৈ থওক কেনেকৈ লওঁ আচলতে এইটো মই তৰাকহে পিন্ধাইছিলোঁ কিয় পিন্ধাইছিলে তৰাক বিয়া কৰাই জেঠু মৰিবলৈনো আপোনাৰ কেইটাদিন বাকী আছে এইখিনি সময়ত বিয়াৰ চিন্তা বাদ দি ভগৱানৰ নামহে ল'ব লাগে কিন্তু তৰাক আপুনি এতিয়া বৰ তৰাক চিন্তা বাদ দিয়ক কেনেকৈ বাদ দিম তাইৰ বাপেকে মোক 50,000 টকা হ'ব টকা আপুনি পাই যাব মই দিম তুমি আকৌ কিয় দিবা দিবতো শহুৰে কধাৰ জোঁৱাইকে খুট কৰিব পাৰে জোঁৱাই আজিৰ পৰা তই তৰাৰ কথা পাহৰি যাম নহ'লে ৰাতি বেলি দিনত তৰা দেখাৰ ব্যৱস্থা আমি কৰিম আপোনাৰ টকা সুদ নকৰাকে মই বিয়া নকৰো মই কথা দিলো জেঠু আৰু এটা কথা নহয় ঋষি আৰু তৰাৰ বিয়াত আপুনি বৰযাত্ৰী হৈ যাব লাগিব কিন্তু কাৰণ তৰাৰ লগত আপোনালোকৰ দৰে দুই এজন বয়োবৃদ্ধ লাগেতো আহিব কিন্তু জেঠু আহোঁ